আজিলে থৈ দিয়া হ'ব। হেল্ল' এভৰিৱান, ক্লাছ কৰি হ'ল। আজি তিতাবৰত নতুন ৰেষ্টুৰেণ্ট এখন খুলিছে, মই আপোনালোকক তালৈকে লৈ পেনিং আজি কৰিছে। তাত গৈ মই কিবা এটা খাই চাম, কেনেকুৱা পালোঁ টেষ্টটো, মেনুখনত আৰু কি কি আছে, বস্তুবোৰ কেনেকুৱা আৰু প্ৰাইচ ৰেঞ্জবোৰ কেনেকুৱা, সকলোখিনি দেখাম। লগত থাকক, ব'লক। ৰেষ্টুৰেণ্টখন একদম হিৰ' ডিলাৰটো যিটো আছে গ্ৰীণফিল্ড পাৰ হৈ তাৰ ছাইডতে লাগি আছে। এবাৰ ৰেষ্টুৰেণ্টখন প্ৰথমে আপোনাক দেখাই লওঁ, আহক। ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈ সোমোৱাৰ লগে লগে আপোনালোকক গাঁৱলীয়া ফিল এটা দিব, অসমৰ একদম থলুৱা গাঁৱলীয়া হোৱাৰ নিচিনা ফিল এটা হ'ব, কাৰণ ভিতৰখন ইমানেই ধুনীয়াকৈ সজাই তোলা হৈছে। আপুনি কেতিয়া আহিলে? আহি আছে। মোক আপুনি এটা কাম কৰক, এই বস্তুকেইটাৰ নামকেইটা কৈ দিব নি? কি বুলি তুমি কেতিয়া আহিলা? কেনেকুৱা লাগিছে আহি? ওপৰৰ ভিতৰখন এবাৰ ডিজাইন যে কৰিছে, কেনেকুৱা লাগিছে? ভাল লাগিছে হয় নাই? ঠিক আছে। প্ৰথম কথা মই শুভেচ্ছা জনাইছোঁ ৰেষ্টুৰেণ্টখনৰ কাৰণে, দেখি ভাল লাগিছে, সোমাই ভাল লাগিছে, অসমীয়া সংস্কৃতিলৈ মনত পৰি গৈছে বস্তুবোৰ দেখি। আইডিয়াটো কাৰ, এনেকৈ বনোৱা আইডিয়াটো কাৰ? আচ্ছা, আৰু আমি এই ৰেষ্টুৰেণ্টখনৰ পৰা ধৰক পৃথক কি আশা কৰোঁ? ধৰক ৰেষ্টুৰেণ্টো বহুত আছে, বা খাদ্য হিচাপে বা যিয়ে হওক, আমি পৃথক কি আশা কৰোঁ? পাৰ্থক কৈছোঁ মানে আমি পাৰ্থক মেইন কথা কৈছোঁ, কাষ্টমাৰ ছেটিছফেকশ্যন এক নম্বৰ, আৰু যিমান পাৰি যিমান খাদ্য পাৰি নতুন নতুন ডিছ আমি উদ্ভাৱন কৰিব পাৰোঁ, আৰু অসমীয়া যি থলুৱা খাদ্য, সেই থলুৱা খাদ্য আমি প্ৰাধান্য দিয়া গুৰুত্ব পাব। আৰু কাইলৈ পৰা অপেনিং হৈ যাব, কাইলৈ পৰা কাষ্টমাৰ আহিব পাৰিব, কাইলৈ অলৰেডি অৰ্ডাৰ আহিছে, দুদিন অৰ্ডাৰ আহিলে অলৰেডি। ঠিক আছে, হ'ব, ধন্যবাদ। সকলো ৰাইজক আমি মাতিছোঁ, সকলো আহিব, এবাৰ সকলো আহিব লাগিব। হয়, ঠিক আছে। কেনেকুৱা লাগিছে? ভাল লাগিছে। খাই কেনেকুৱা লাগিছে? ভাল। মই বৰ্তমান আছো তৃপ্তি হোটেলখনৰ যিজন মালিক, তেওঁ পাৰ্থদাৰ লগত আছো। প্ৰথমে আপোনাক অশেষ অভিনন্দন জনাইছোঁ এখন ৰেষ্টুৰেণ্টৰ বাবে, ইমান আহল বহল ধুনীয়াকৈ অসমীয়া সংস্কৃতিবোৰ দেখা পায় মনটো ভাল লাগে, সোমাই মনটো ভাল লাগি গৈছে। আপোনাক যা সুধিব বিচাৰিছোঁ যে তিতাবৰ বাকীয়ে কিবা কি পৃথক আশা কৰিব পাৰিব এখন ৰেষ্টুৰেণ্ট? ইয়াৰ পৰা ধৰি লওক মই যিটো অসমীয়া থলুৱা খাদ্য হয় সেইটো দিবলৈ চেষ্টা কৰিম। হয়, ধৰি লওক আগৰ যিখিনি আমাৰ কাৰ খোৱা অসমীয়া থালি থালি পাব মানে, আৰু ফাষ্টফুড পাব, গম পাইছোঁ। আৰু ৰেঞ্জটো কিবা ঠিক কৰিছে নি, প্ৰাইচ ৰেঞ্জটো? প্ৰাইচটো এতিয়ালৈকে ঠিক কৰা নাই, কিন্তু
Obviously, ভাল লাগিব যেতিয়া আপোনালোকে দেখিব ভিতৰখন আহিয়া মনটো ভাল লাগি যায় এবাৰ তৃপ্তিলে আহি তৃপ্তিৰ এসাজ খাই চাওক ধন্যবাদ